Sharma Kobe. Kobe, Kobe. Mr. Kai, hi, hi. Hi, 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 hi. Mr. Kai, hi, hi. Hi, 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 hi. Mr. Kai, Kobe. Kobe, Kobe. Nana Mudi, hi, hi. Hi, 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 hi. আমাৰ এই কাৰ্যসূচীটো আজি প্ৰতিবাদী কাৰ্যসূচী হিচাপে আমি গ্ৰহণ কৰিছোঁ এই কাৰণেই যে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠী ভূমিপুত্ৰ কোচ ৰাজবংশী জনগোষ্ঠী জনজাতিকৰণৰ যিখিনি প্ৰক্ৰিয়া আছিল সেই প্ৰক্ৰিয়াত আমাৰ অসম চৰকাৰ তথা ভাৰত চৰকাৰে হেমাহি কৰিছে তাৰ উদাহৰণ আমি পালোঁ কালি যে ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ বাৰটা জনগোষ্ঠীক ঠিক কোচ ৰাজবংশীৰ নিচিনা ভূমিপুত্ৰ জনগোষ্ঠীক নতুনকৈ তফচিলভুক্ত কৰিলে জনজাতিকৰণ কৰি কিন্তু তাৰ আগতেই আজি বহু বছৰৰ পৰা এই ভূমিপুত্ৰ কোচ ৰাজবংশী জনগোষ্ঠীয়ে জনজাতিকৰণৰ বাবে চৰকাৰৰ ওচৰত বহুতো আবেদন নিবেদন কৰি আছিল যদিও তেওঁলোকে সদায় আশ্বাসেই দি আছে আৰু আবুহাভাৰী আমাক প্ৰতিবাৰতে প্ৰতিবাৰ তেওঁলোকে বিধানসভাৰ সময়ত আমাক আশ্বাস দিয়ে এইবাৰ আমি বিধানসভাত কৰিম কিন্তু মোৰ লগত গৈ নকৰে এইবাৰো ঠিক আমাক সেইটোকেই কৰিলে আৰু যি কোচ ৰাজবংশী জনগোষ্ঠী আমি 1996 চনত আমি অধ্যাদেশ যোগে ৰাষ্ট্ৰপতিৰ অধ্যাদেশ যোগে আমি জনজাতি হৈছিলোঁ আৰু চাৰিবাৰ সেই অধ্যাদেশখন নৱীকৰণ কৰাৰ পিছতো এইখন পৰি আছে আৰু আমি জানিব পাৰিছোঁ যে অসম চৰকাৰৰ পৰা যিখিনি বিভাগীয় নথি যাব লাগে কেন্দ্ৰীয় চৰকাৰলৈ সেইখিনি যোৱা নাই তাৰ প্ৰতিবাদতেই আমি আজি এই প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আমি ভেৰগাঁও জিলা কোচ ৰাজবংশী সন্মিলনী ভেৰগাঁও জিলা কোচ ৰাজবংশী মহিলা সন্মিলনী আৰু ভেৰগাঁও জিলা কোচ ৰাজবংশী যুৱ ছাত্ৰ সন্মিলনীয়ে লগত আমাৰ ওদালগুৰি জিলা পশ্চিম আক্ৰাছো কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ আমি এই চাৰিটা সংগঠনে মিলি আজি এই প্ৰতিবাদ কাৰ্যসূচী ইয়াত আমি সাব্যস্ত কৰিছোঁ ভেৰগাঁও জিলা কোচ ৰাজবংশী মহিলা সন্মিলনীৰ পৰা কৈছোঁ আমাক জনজাতিকৰণ বুলি আমাক বাৰ বাৰ ঠগাই আছে এই বিজেপি চৰকাৰখনে ইলেকশ্যন আহিলে তেওঁলোকে কয় জনজাতিকৰণ কৰিম সেই সেই হেৰিত আমাক ফাঁকি দি আমাক ভোটবিলাক তেওঁলোকে আদায় কৰি লৈ যায় আৰু যেতিয়া এতিয়ালৈকে আমাক জনজাতিকৰণ কৰা নাই গতিকে আমি জনজাতিকৰণৰ কাৰণে আমি ভেৰগাঁও জিলাৰ মহিলা সন্মিলনীৰ পৰা আমি তীব্ৰ আন্দোলন কৰিম এই আন্দোলন যদি চৰকাৰে মানি নলয় তেতিয়াহ'লে আমি যি ব্যৱস্থা কৰিব লাগে আমি সেই ব্যৱস্থাত আমি প্ৰস্তুত আছোঁ আপোনালোকৰ দাবীসমূহ সময়মতে চৰকাৰখনে পূৰণ নকৰে তেতিয়াহ'লে হয় আমি ইতিমধ্যে দেখা পালোঁ যে অসম চৰকাৰ তথা ভাৰত চৰকাৰে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীটোক ঠগাই আছে প্ৰত্যেকবাৰে নিৰ্বাচনৰ সময়ত তেওঁলোকে ললিপপ দেখুৱায় আমাক জনজাতিকৰণৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰি দেখুৱায় কিন্তু পিছত গৈ ই তেনে পৰি থাকে আৰু এইবাৰো আমি দেখা পালোঁ যে পৰহি দিনা আমাৰ যিটো ঘোষণা হ'ল যে ভাৰত চৰকাৰে ইতিমধ্যে পাঁচখন ৰাজ্যৰ বাৰটা জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিলে কিন্তু আমাৰ এই দীৰ্ঘদিনীয়া দাবী কোচ ৰাজবংশীৰ আজিলৈকে তেওঁলোকে গুৰুত্ব নিদিলে আমাক তেনেই পেলাই থৈ দিলে গতিকে আমি আজি আমি প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ আমি নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু এনেকুৱা আন্দোলন আমাৰ চলি থাকিব প্ৰয়োজনীয় আমি জংগী আন্দোলন সৃষ্টি কৰিম আমি শান্ত হৈ নাথাকোঁ যেতিয়ালৈকে আমি জনজাতিকৰণৰ মৰ্যাদা নাপাওঁ তেতিয়ালৈকে আমিও শান্তিত নাথাকোঁ আমি কাকো শান্তিত থাকিব নিদিওঁ এইখিনিয়ে আমাৰ কথা